সেই অনুষ্ঠানটোৰ কাৰেংঘৰৰ নামত হয়তো সেই যিধৰণে হ'ব লাগিছিলে সেইধৰণে হোৱা পৰিলক্ষিত হোৱা নাই। সেইকাৰণে এটা আহ্বান কৰিছোঁ, মুখ্যমন্ত্ৰী প্ৰশাসনে হওক, জিলা প্ৰশাসনে হওক তথা অসম চৰকাৰে হওক, তাৰ ওপৰত এটা উচিত চকু দি আৰু তাত তদন্ত কৰিব লাগে। আৰু যদি তাত কোনোবা বিষয়া হওক, কোনোবা কৰ্মচাৰী গাফিলতি কৰিছে, তেওঁলোকক কঠোৰতম কঠোৰ শাস্তি প্ৰদান কৰি অনুষ্ঠানটো সুজীৱিত কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ। কা স্বত্বচাৰ বুলি ক'লে তাত বিভিন্ন ধৰণৰ পশুপালনৰ পশু বিভাগটো বিশেষকৈ জড়িত হয়, যিহেতু গাখীৰ লগত জড়িত, যিহেতু গাখীৰ বুলি ক'লে গৰু বুলি কয়, সেইকাৰণে সম্পূৰ্ণ প্ৰথাটো পশু বিভাগৰ লগত জড়িত আছে। সেইকাৰণে আপোনাৰ যিজন আমাৰ ভেটেনেৰি যিজন ডাক্তৰ জগদীশ বৰ্মন, তেখেতৰ ভূমিকা কেনেকুৱা বুলি ভাবে? তেখেতৰ ভূমিকা প্ৰথমতে সৰব ভূমিকা পালন কৰিছিলে, কিন্তু এতিয়াতো অলপ নীৰৱ ভূমিকা পালন কৰা পৰিলক্ষিত হৈছে। যিধৰণে তেওঁলোকে আগবাঢ়ি যাব লাগিছিলে, সম্পূৰ্ণ এখন ছচাইটি যেতিয়া নিৰ্মাণ কৰে, এটা প্ৰতিষ্ঠান নিৰ্মাণ কৰে, এখন ছচাইটি থাকে, এখন সমিতি থাকে, সমবায় সমিতি, এই সমিতিখনত সম্পূৰ্ণ তদন্ত কৰি যদি এটা আওতালৈ আনে, তেতিয়া মহকুমা প্ৰশাসনে নিশ্চয় এটা সুদ উত্তৰ পাব আৰু কোন জগৰীয়া তাত সম্পূৰ্ণ জলদপ্ৰকে ওলাই পৰিব। আমি জানিব পাৰিছোঁ যে কি জগদীশ বৰ্মন যিজন ভেটেনেৰি আমাৰ যিজন পশু চিকিৎসক, তেখেতে উঠি ৰজা বহি ৰজা হিচাপে কাম কৰিছিলে আগতে, কিন্তু বৰ্তমান সময়ত তেখেতৰ এই যে যিটো নীৰৱ ভূমিকা পালন কৰিছে, সেই তেনেক্ষেত্ৰত আপোনালোক কিবা ক'বলগীয়া আছে নেকি? নাই, সেইটো বিষয় চাওক, তেওঁ এতিয়া নীৰৱ ভূমিকা পালন কৰিছে, তেওঁ ভিতৰত যদি কিবা কৰিছে আমি অৱগত নহয়। সেইকাৰণে আপোনালোকক ইতিমধ্যে জনাইছোঁ যে যিখন সমবায় সমিতি আছে, সেই সমিতিৰ সভাপতি সম্পাদকৰ বিষয়াৰ লগত যদি আওতালৈ আনি যদি তেওঁলোকক ভাল ধৰণে এখন আলোচনাত মিলিত হয়, তাত কোন জড়িত, কোন নাছিলে, কোন বিষয়া কিমান যদি পইচাও খাইছে, আত্মসাহসো কৰিছে, যদি কোনোবাই নিজৰ মুনাফা আদায় কৰে, কোনোবাই গাড়ীও কিনিছে, কিবা কৰিছে, নিজৰ সুবিধা যদি আদায় কৰিছে, সম্পূৰ্ণ জলজতপৰপতকৈ ওলাই পৰিব। সেইকাৰণে মহকুমাখনৰ এটা দাবী কৰিছোঁ, সেই সমবায় সমিতিখনৰ লগত জড়িত বিষয়াসকলৰ লগত এবাৰ আলোচনা মিলিত হওক আৰু এটা উচিত তদন্ত কৰক, তেতিয়া জলজতপৰপতকৈ ওলাই পৰিব। কাৰোবাক যদি পইচা দিবলৈও আছে, কোনোবাই যদি পইচা পাবলৈও আছে বা আত্মসাহসো কৰিছে, সম্পূৰ্ণ ওলাই পৰিব। সেইকাৰণে মই আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি মই দাবী কৰিছোঁ।